কিন্তু মোৰ দিনে দিনে ভয় লাগিছে বাইদেউ যদি এই বেমাৰটো কেতিয়াও ভাল নহয় বাইদেউ যদি সদায় এইদৰে থাকে মৌসুমী কোনোবাই কিবা ক্ৰাইম কৰি মোৰ ইয়াত সোমাই থকা নাইতো নো নো তেনেকুৱা নহয় মই আপোনাৰ পেচেণ্ট এগৰাকীৰ বিষয়ে জানিবলৈ আহিলোঁ দুইবকি ত্যাগৰ অন্য এক চানেকি নিশা 8 বজাত আৰু পুনৰ সম্প্ৰচাৰ নিশা 11 বজাত